আমাৰ অসম চৰকাৰৰ ফালৰ পৰা আমাৰ দৰং ডিষ্ট্ৰিক্টলৈকে নাৰীৰ অধিকাৰ আৰু শিক্ষা এই সম্পৰ্কত এখন মিটিং আয়োজন কৰি এটা আলোচনা চক্ৰ লগতে সজাগতা সভা অনুষ্ঠিত কৰিবৰ কাৰণে আমাৰ সন্মানীয় দৰং জিলাৰ এছ পি মহোদয়ে এটা নিৰ্দেশ দিছিলে আৰু সেই উদ্দেশ্য আগত ৰাখি সমূহ চিপাজাৰ অঞ্চলৰ অৰ্থাৎ চিপাজাৰ সমষ্টিৰ বিভিন্ন স্থানৰ পৰা আমি মুন্সী মৌলবী ইমাম কাজী সমাজৰ লগত আগভাগ লোৱা মহিলা গাঁওবুঢ়া ভি ডি পি লগতে যিখিনি সমাজৰ বিভিন্ন শ্ৰেণীৰ কামত আগবাঢ়ি থাকে তেওঁলোকক আমি নিমন্ত্ৰণ জনাইছিলোঁ ইয়াত আমি নিমন্ত্ৰণ জনাইছিলোঁ আমাৰ বিভিন্ন শিক্ষাগুৰুক বিভিন্ন শিক্ষানুষ্ঠানৰ প্ৰিন্সিপাল ছাৰসকলক আমি নিমন্ত্ৰণ জনাইছিলোঁ যে নাৰীৰ বিষয়ত লগতে নাৰীৰ শিক্ষা আৰু অধিকাৰ সম্পৰ্কত আলোচনা কৰিবৰ কাৰণে লগতে সজাগতা কৰিবৰ কাৰণে আৰু এই সম্পৰ্কত আখতাৰুল হক আমাৰ মোৰ লগত আমি আমাৰ পুলিচৰ তৰফৰ পৰা মই অচি হিচাপে থাকিছিলোঁ আৰু তেওঁ নিজেই আখতাৰুলে মোৰ লগত নিজেই এই বিষয়টো এছ পি ছাৰৰ লগত আলোচনা কৰি আমি এটা যোৱাকালিৰ ভিতৰত আমি এটা প্লেনিং কৰিলোঁ কৰি বিভিন্ন স্থানত বিভিন্ন এলেকাৰ মানুহক আমি নিমন্ত্ৰণ জনালোঁ খুব ততাতৈয়াকৈ আৰু এই বিষয়টোৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰি মই ভাবিছোঁ যে আমি প্ৰায় 200 মানুহক আহিব বুলি আমি এটা ধাৰণা কৰিছিলোঁ কিন্তু ইতিমধ্যে প্ৰায় 200 বেছি 400 মানুহ হোৱা যেন আমাৰ এটা ধাৰণা হ'ল আৰু আশা কৰিছোঁ বা আমি যিখিনি দেখিছোঁ যে খুব সুন্দৰভাৱে এই মিটিংখন শেষ হৈ গ'ল আৰু ৰাইজৰ ঠিক আকোৱালি লোৱাৰ দৰে এটা অনুভৱ এটা কৰিছোঁ যে তেওঁলোকো এই বিষয়খিনিক যাতে তেওঁলোকৰ নিজৰ নিজৰ এলেকাত গৈ তেওঁলোকৰ এই আজিৰ যিখিনি আলোচনা সেই আলোচনাখিনি যাতে তেওঁলোকৰ নিজৰ নিজৰ চুবা বা এলেকাত গৈ তেওঁলোকে বিভিন্ন মিটিং বা সভা সমিতিৰ জৰিয়তে বা ইজনে সিজনৰ লগত যাতে কথা পাতি এইবিলাক কথা প্ৰচাৰ কৰে তাৰ বাবেও আমি অনুৰোধ জনাইছোঁ আৰু আপোনালোকে নিজে দেখিছে যে আপোনালোকে যথেষ্ট আমাক সহায় কৰিছে আপোনালোকে ইমানখিনি সময় প্ৰায় 2.5 ঘণ্টা সময় উপস্থিত থাকিলে মানে আমি আশা কৰিছোঁ যে আমাৰ দৰং জিলা আৰক্ষীৰ ফালৰ পৰা আশা কৰিছোঁ যে এই মিটিংখনৰ জৰিয়তে কিছু নহয় কিছু এটা ভাল ৰিজাল্ট হ'ব মানুহৰ মাজত এটা মেছেজ এটা যাব তেওঁলোকে যিহেতুকে আমি নিমন্ত্ৰণ জনোৱাৰ লগে লগে তেওঁলোকে আহিছে যোৱাকালি বা কিছুমান ব্যক্তিক আমি আজিও নিমন্ত্ৰণ জনাইছোঁ তেওঁলোকে তথাপিতো আহিছে ইমান বহুমূলীয় সময় খৰচ কৰি গতিকে আমি আশা কৰিছোঁ যে ইয়াৰে পৰা নিশ্চয় পজিটিভ দিশ এটা আমি পাম।